মনে মনে ভাবি থাকুম আৰু এজনী নিম হায়ৈ আৰু এজনী নিম ঐ কিন্তু কি আছল ফি করিলে বিজেপিয়ে পায় দুজনী মাইকী পুহি বলে কোনো টেনশন নাই হায়ৈ কোনো টেনশন নাই বহুত প্রফিট পায় হায় বহুত প্রফিট সব মানে মাস্ক চকলা একে পানিয়ে মাছ একো নাই একো নাই দিয়া সিঙ্গুল হন্ধা জিন্দাবাদ আজি আপোনালোকে মোক ইয়ালৈ আমন্ত্রণ কৰি আনিছে মই উপস্থিত আছো আপোনালোকৰ বিহু মঞ্চত গতিকে মই আজি এটা বিখ্যাত গান গাম পেপে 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 পে ডান্স গানেরে হইতে পরিবেশন করিলে উরে কান্ত দিহিং ইয়াই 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 ইয়াই।
থ্যাংক ইউ গাইস। ধন্যবাদ। এইবার কি শুনাব উড়েকান্তদা? মই এইবার বিহু শুনাম, বিহু। ও মাহৰ ফুল আৰু বতৰ, ও মাহৰ মোৰ মৰমৰ, ও মাহৰ ফুল আৰু বতৰ, ও মাহৰ মোৰ মৰমৰ, ও মাহৰ, ও মাহৰ, ও মাহৰ ৰাণীলি বহাগৰে বুকুতে বাজিছে ধুলৰে চাপৰ তেজত উঠিছে প্ৰীতিৰ লহৰ ফুলৰ বতৰ অনাহৰ মোৰ মৰমৰ অনাহৰ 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 আনিলি তই বহাগৰে খবৰ মৰমৰ বিহু বলিয়া ৰাইছ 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 ইয়াছ ইয়া মঞ্চত আপোনালোকে শুনিবলৈ পালে নাহৰ হৰ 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 হয় গাইছ নাহৰ মজা লাগিছে উৰেকান্তদা এইবাৰ কি শুনাব ভাবিছোন এইবাৰ চাইনিজ গানকে এটা শুনাই দিম নেকি বাৰু চাইনিজ গান আপুনি জানে হেই গাইছ অকল মই জন্মৰে পৰাই জানো শুনিব নেকি মজা হ'ব তেন্তে মঞ্চত চট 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 আপোনালোকে শুনিবলৈ সাজু হওক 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 এটা চাইনিজ গান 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 ইউরে